ভাৰতত দিনক দিনে বৃদ্ধি পাই অহা জনসংখ্যাৰ পৰিসংখ্যাই ভয়ানক পৰিস্থিতিৰ দিশে গতি কৰিবলৈ ধৰিছে। এই অনাকাংক্ষিত বিপদৰ পৰা ৰক্ষা পাবলৈ দেশত এখন কঠোৰ জনসংখ্যাৰ প্ৰতিৰোধী আইন প্ৰণয়ন কৰাটো অতিকৈ জৰুৰী হৈ পৰিছে। সেয়েহে জনসংখ্যা সমাধান ফাউণ্ডেশ্যন নামৰ সংগঠনটোৱে বিভিন্ন প্ৰক্ৰিয়াৰে ৰাইজৰ মাজত সজাগতা বৃদ্ধি কৰি আহিছে। ৰবিবাৰে মৰিগাঁও পৌৰসভাৰ সভাকক্ষত অনুষ্ঠিত হোৱা বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত ৰাজ্যিক কমিটিৰ কেইবাজনো বিষয়ববীয়ে এই সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। জনবিস্ফোৰণৰ বিৰুদ্ধে এটা সজাগতা সৃষ্টি হ'ব। যিহেতু একেখনেই ভাৰতবৰ্ষ একে, ইয়াত আইন বা ধৰ্মৰ আওতাত কিছুমান মানে জনতাই জনবিস্ফোৰণ সৃষ্টি কৰাৰ কোনো অধিকাৰ নাই। একেখন আইনৰ অধীনত আমি একেধৰণে কৰিব লাগিব। কোনো পাৰ্চনেল লবোৰ যাতে নাথাকে আৰু আমাক এখন কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইন লাগে, তাৰ বাবে আমি সজাগতা সৃষ্টিৰ বাবে এই সভা আয়োজন কৰা হৈছে। মৰিগাঁৱৰ পৰা ভৰত কুমাৰ নাথৰ ৰিপৰ্ট, খবৰ লাইভ।